কৰিছে আপোনালোকক আমনি দিয়াৰ অভিপ্ৰায়ো নাই কিন্তু মই দেওবাৰৰ দিন বুলি এইকাৰণে কৈছো যে অলপ অনানুষ্ঠানিকভাৱে দুটামান কথাৰ কোৱাৰ প্ৰয়োজন আছে মৰম কুমাৰে মৰমৰ মাজেৰে যিটো এটা আনুষ্ঠানিকতাৰ মেৰঘৰ ইয়াত সৃষ্টি কৰিছে বা নিৰ্মাণ কৰিছে তাক মই বন্দী হ'ব বিচৰা নাই আৰু সেইবাবেই মৰম কুমাৰে কোৱা কথাটো সঁচা যোৱা শনিবাৰে কিবা এটা ভাষণ মই দিছিলোঁ মই কেতিয়াও উল্লেখ নকৰিলোঁ হয় নিজৰ ভাষণ নিজৰ লিখা নিজৰ কিতাপৰ কথা কোৱাটো বৰ বেছি ৰুচিশীল বুলি মই নাভাবোঁ তথাপি কৈছে কাৰণে ক'লো কেইজনমান সাংসদে বৰ বেয়া পাইছে কিন্তু আমাৰ বিশ্বজিৎ দৈমাৰী ডাঙৰীয়া বি পি এফৰ সাংসদ তেখেতে মোক কৈছে যে আপোনাৰ লগত বহিব লাগিব আমি এই ধৰণৰ কথা আলোচনা কৰিব লাগিব বেয়া ভাল সকলোতে থাকিব কোনোবাই ভাবিছে মোৰ কিবা ৰাজনৈতিক কিবা উদ্দেশ্য আছে নেকি সেইবাবে মোৰ একো ৰাজনৈতিক উদ্দেশ্য নাই আজি ঘৰৰ যিগৰাকী নাৰী শক্তি বনভোজলৈ গৈছে অসম কৃষি বিশ্ববিদ্যালয়ৰ তেওঁ পশু চিকিৎসা মহাবিদ্যালয়ৰ বিষয়া হিচাপে কৰ্মৰত তেখেতক খানাপাৰাত যেতিয়া মই নমাই থবলৈ গৈছো মই মোৰ শ্ৰীমতীৰ কথা কৈছো তেওঁ এটাই কথা কৈছিল আজি তুমি ল'ৰা ছোৱালীকেইটাক চাবা তোমাৰতো সদায় মেল মিটিঙেই কাম তেতিয়া মই কব লগা হল শেষত যে আজি মই নাৰী মুক্তিৰ কথা কবলৈ যাব লাগিব তেতিয়াহলে ঠিক আছে মই চাইছো নাৰী মুক্তিৰ কথা কি কোৱা পিছত যদি কেতিয়াবা ভিডিঅ' বা হেৰি পাওঁ মই ঘৰত তাৰ প্ৰমাণ চাম যে মেল মিটিঙত কোৱা কথাৰ লগত ঘৰত কৰা কামৰ সামঞ্জস্য আছে নে নাই গতিকে সাংঘাতিক ধৰণৰ প্ৰত্যাহ্বান ঘৰত আৰু ইয়াত আহি মৰমৰ প্ৰত্যাহ্বান মৰম কুমাৰ কিন্তু আপোনালোকৰ আগত আপোনালোকৰ আগত যেতিয়া থিয় হওঁ মই ভাবো আপোনাসকলে মোক এটা সাহস দিয়ে প্ৰেৰণা দিয়ে আৰু সেইবাবেই মই দুটামান কথা কব লৈছো আৰু আনুষ্ঠানিকতালৈ ঘূৰি আহি মঞ্চত উপৱিষ্ট বিশিষ্ট অতিথিসকল আৰু এই কনকলাল বৰুৱা প্ৰেক্ষাগৃহত আজি মৰমলেণ্ড ৱেলফেয়াৰ ছচাইটি আৰু টৰিচ মোৰ নামটো ডক্ট্ৰিছ ডক্ট্ৰিছ কি ছচাইটি আছিল লাইফ চাইন্স তেখেতসকলৰ উদ্যোগত আই নাৰী শক্তিক যিটো সন্মান জনোৱা স্বীকৃতি দিয়াৰ যিটো অনুষ্ঠান কৰা হৈছে মৰম কুমাৰৰ মূল উদ্যোগ মানে মই উদ্যোগত বুলিয়েই কৈছো গোটেই অনুষ্ঠানৰ মই কৈয়ে দিব পাৰো মই একো কথা ক'বলৈ বৰ ভয় নকৰো যে আজিৰ অনুষ্ঠানটোৰ পৰেশ বৰুৱা হৈছে মৰম কুমাৰ গতিকে পৰেশ বৰুৱাৰ দৰে চলাই আছে নাৰী শক্তি বুলি ভাবিলোহেঁতেন কিন্তু মাজে মাজে যদি মৰম কুমাৰে ইমান কথা যদি নকলে হয় মই ভাবিছো আজি সঁচা অৰ্থ আজি মঞ্চখন নাৰী শক্তিৰ প্ৰতীকলৈ ৰূপান্তৰিত হৈছে কিন্তু উদ্যোক্তা হিচাপে তেওঁ সেইটো কাম কৰিব লাগিব আৰু মই অকণমান তেওঁ খং উঠাই থব লাগিব নহলে ইমান সঘনে মেল মিটিং পাতিব মোকেই তেওঁ বিচাৰি থাকিব গতিকে গোটেইখিনি কথা এক গুলি তিনিটামান স্বীকাৰ কৰি মোৰ মূল কথাটোলৈ আহিছো কথা হল আজি বাইদেউয়ে ভট্টাচাৰ্য ডাঙৰীয়ানীয়ে বা আমাৰ পৰা এতিয়া বিদায় লোৱা বৰুৱা বাইদেউ কিছু কথা কৈ গৈছে প্ৰেক্ষাপটটো কৈছে কিহৰ বাবে পুৰুষ প্ৰধান সমাজত এনে কথাৰ উদয় হয় মই এটা কথা ক'ব বিচাৰো অসমৰ ঐতিহ্য অসমৰ স্বাভিমান অসমৰ ইতিহাসৰ মাজত আমি বিভিন্ন নেতিবাচক কথাৰ মাজত এনে কিছুমান যোগাত্মক কথা দেখো নাৰী কেন্দ্ৰিক সেইখিনি কথাই যদি আমাক প্ৰেৰণা নিদিয়ে আমাৰ বহুবোৰ অনুষ্ঠান আমাৰ বহুবোৰ লিখনি আমাৰ বহুবোৰ 8 মাৰ্চৰ ঘোষণা আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱসৰ গতানুগতিক স্বৰ্বিত স্বৰ্বণলৈ ৰূপান্তৰিত হৈছে হৈ থাকিব আৰু সেইবাবে মই ক'ব বিচাৰো 1602 চনলৈ মোৰ মনত পৰিছে কটন কলেজ 1901 চনত স্থাপন হৈছে 299 বছৰ আগত বিখ্যাত নাট্যকাৰ শ্বেক্সপিয়েৰে যেতিয়া হেমলেট লিখিছিল 1602 চনত বুলি ভবা হয় শ্বেক্সপিয়েৰে যেতিয়া কৈছিল ফ্ৰেইলটি দাই নেম ইজ উইমেন নিজৰ মাকক যেতিয়া হেমলেটে লিখিলে যে তেওঁ আকৌ এবাৰ পতিৰ মৃত্যুৰ পিছত আকৌ বিয়াৰ কথালৈ মন মেলিলে তেওঁ সমগ্ৰ নাৰী জাতিকে ফ্ৰেইলটি দাই নেম ইজ উইমেন বুলি কৈছিল আৰু তাৰ আগত কনফুচিয়াছ আৰু এৰিষ্টটল সেই গ্ৰীক দাৰ্শনিক আৰু সেই চীনৰ দুজন দাৰ্শনিক যি কনফুচিয়াছে সমগ্ৰ মানৱ জাতিক প্ৰেৰণা দিছিল আৱাৰ গ্ৰেটেষ্ট গ্লৰি লাইজ ইন দ্য ফেক্ট ডেট এভৰি টাইম উই ফল উই অলৱেজ ৰাইজ সেই কনফুচিয়াছে মহিলাৰ বিষয়ে এৰিষ্টটলে মহিলাৰ বিষয়ে এনে কথা কৈ গৈছে সেই কথা মই পৰেশ বৰুৱাৰ কথা খোলাকৈ ক'ব পাৰোঁ কিন্তু কনফুচিয়াছ আৰু এৰিষ্টটলে মহিলাৰ বিষয়ে কি কৈ গৈছে মই আপোনালোকৰ আগত ক'বলৈ অস্বস্তিত পৰোঁ মই ক'ব নোৱাৰো তেনে এটা প্ৰেক্ষাপটত অসমত তাৰ কিছু বছৰৰ পিছত কিন্তু শ্বেক্সপিয়েৰতকৈ আগতে আমি যদি চাওঁ মহাপুৰুষ শংকৰদেৱৰ পত্নী প্ৰসাদ নাটকখন আপোনালোকে যদি পঢ়িব আপোনালোকে ৰামায়ণ প্ৰথম প্ৰান্তীয় ভাষালৈ অনুবাদ কৰিছিল মাধৱ কন্দলীয়ে মাধৱ কন্দলী ৰামায়ণৰ আদিকাণ্ড আৰু উত্তৰাকাণ্ড বিচাৰি পোৱা নগ'ল শংকৰদেৱক যেতিয়া তেওঁ অনন্ত কন্দলী আৰু অন্যান্য শিষ্যই আহি ক'লে আৰু ক'লে যে ইউ ডেষ্ট্ৰয় দ্য ডকুমেণ্ট ভাঙি টুৰুচ কৰি পেলাওক আপুনি যদি আপুনি হেগিঅ'গ্ৰাফিক লিটাৰেচাৰ যদি পঢ়ে তেতিয়া আপুনি পাব শংকৰদেৱে মাধৱদেৱক ক'লে বঢ়াৰ পৰা তুমি আদিকাব্য কৰা মই উত্তৰাকাণ্ড কৰোঁ আৰু উত্তৰাকাণ্ডত যিটো
অসমীয়া স্বাভিমান অসমীয়া নারী শক্তির প্রতি যেটু সম্মান আছে ভারতের কোনো জায়গা কোনো ঠাইত নাই মই দিল্লি বিশ্ববিদ্যালয়ত অধ্যয়ন করতে আমার তেতিয়ার শিক্ষয়িত্রী সম্মানীয় ডক্টর মামনি রয়সম গোস্বামী বাইদেউর লগতো এই বিষয়ে বিতংভাবে কথা পাতিছিল আপনি উত্তরাকাণ্ডত সীতাই রামক প্রশ্ন করেছে ভারতের প্রান্তীয় ভাষার কোনো রামায়ণত সীতাই রামক প্রশ্ন করা আপনি কেতিয়াও নাপায় আর সেইটো কথা শঙ্করদেবর ঘরক তেখেতর পরিবারে যেতিয়া ঘর দেউতির মূর্তি পূজা করেছিল তেতিয়া কিন্তু তেওঁক যেটি কোয়া হয়েছিল তেওঁ কিন্তু তেওঁর পুরুষতান্ত্রিক সমাজ ব্যবস্থার এজন স্বামীর অধিকার সাব্যস্ত করে তেওঁ কিন্তু তেওঁর পরিবারক কোয়া নাছিল যে তুমি এইটো পূজা নকৰিবা পিছত মাধবদেবর গুজনীতে আমি সকলোৱে জানো তেওঁক এই ঘর দেউতির যেটি মূর্তি সেই মূর্তিটো তেওঁ সন্মান সহকারে ঘরের পৰা উলিয়াই থৈছিল গতিকে এই কথাখিনি আমি পাহৰি গলে নহব পাহৰি গলে নহব শৰাইঘাটৰ কথা বারে বারে কও শৰাইঘাটৰ যুদ্ধত লাচিত বৰফুকনৰ বিজয়ৰ কথা কও তাৰ চাৰি বছৰৰ পিছত লাচিত বৰফুকনৰ ককায়েক লালুক ফুলাই যেতিয়া মোগলৰ লগত সন্ধি কৰি গোটেই গুৱাহাটীখন আপুনি মই এতিয়া থকা এই গুৱাহাটীখন যেতিয়া মোগলৰ হাতত দিবলৈ ওলাইছিল এগৰাকী অসমীয়া মহিলা ন বছৰ বয়সত কিশোৰী অৱস্থাতে মোগল ঔৰংজেবৰ পুত্ৰ আজমতৰালৈ বিয়া হৈ যোৱা আৰু লাচিত বৰফুকন আৰু লালুক ফুলাৰ ভাগিনীয়ে ৰমণী গাবৰুৱে প্ৰতিবাদ কৰিছিল আৰু মোমায়ে কলে চিঠি লিখিছিল আজি অসমীয়া মহিলাই 8 মাৰ্চৰ দিনা মই কিন্তু সেইবোৰ কথা কোৱা বা সেইবোৰ কথা কোৱা শুনা নাপাওঁ মই এইটো কথা কৈছো আমাৰ নিৰুৎসাহজনক কথা নেতিবাচক কথা অসমৰ সমাজত বহুত আছে কিন্তু আমাৰ মাজত থকা ইতিবাচক কথাবোৰ আমি কিয় লিৰিকি বিদায় হিচাপে বুটলি আনিব নোৱাৰো আমি নিজেই নিজক কিয় সাহস দিব নোৱাৰো প্ৰেৰণা দিব নোৱাৰো মই আপোনাক এটা উদাহৰণ দিওঁ ইয়াত লামডিঙৰ পৰা আহিছে মোৰ ভাল লাগিছে ইণ্ডিয়ান উইমেন এছ'চিয়েচন গঠন হৈছিল 1917 চনত অসম সাহিত্য সভা গঠন হোৱাৰ সময়ত কিন্তু তাৰ দুবছৰ আগতে ডিব্ৰুগড় মহিলা কমিটি হৈছে 1915 চনত আৰু ডিব্ৰুগড় মহিলা কমিটিৰ কাম আমি উজনি নামনি বিভেদৰ কথা কওঁ অসমীয়া ভোগালী বিভেদৰ কথা কওঁ 1925 চনত গৌৰীপুৰৰ অনিন্দিতা দেৱী বোলা বংগবাসী এগৰাকী মহিলাই গুৱাহাটীৰ পৰা প্ৰকাশিত কাকতত লিখিছিল যে এই গোটেই যিটো ডিব্ৰুগড় মহিলা কমিটিৰ যিটো সংগঠন সমগ্ৰ অসমত সংহত ৰূপত সমন্বিতৰ ওপৰত গঠন কৰিব লাগে এই গোটেই কথাখিনি আমাৰ কথা যে ভাৰতীয় তথাকথিত মূল কুটিত গৈ আমি কিছু কথা আগবঢ়া আৰু আমাৰ মাজত যে অসমীয়া বঙালীৰ মাজত তেনেকুৱা উজনি নামনিৰ বিভেদ নাই সেইটো কিন্তু অসমৰ নাৰী শক্তিয়ে বহু আগতে প্ৰমাণ কৰি থৈ গৈছে মই খুব দীঘলীয়া কথা নকওঁ মই দুটা উদাহৰণ দি মই সামৰিব বিচাৰিম আপোনাসকলে সেই কথাটোৰ সিদ্ধান্ত ল'ব আই ডোন্ট হেভ এনি ৰাইট টু গিভ এনি জাজমেণ্ট বা মই জাজমেণ্ট নিদিওঁ 1955 চনত এগৰাকী অসমীয়া মহিলাক তেতিয়া জৱাহৰলাল নেহৰু প্ৰধানমন্ত্ৰী আছিল তেওঁ সিদ্ধান্ত ললে যে এইগৰাকী মহিলাক প্ৰথম পদ্মবিভূষণ তেতিয়া ভাৰত ৰত্ন আৰম্ভ হোৱাৰ আই পদ্মবিভূষণ সন্মানটো যচা হওক আৰু তেওঁ সেই বিষয়ে কোৱা হ'ল অসমীয়া মহিলাগৰাকীয়ে তেওঁ কলে বিনয়েৰে কৈতে প্ৰত্যেক